চলি আছে T20 বিশ্বকাপৰ ফাইনেল মেচ। বার্বাডোসর কেনসিংটন ওভেলত টি-20 বিশ্বকাপ খিতাব দখলর যুঁজ। ফাইনেল ম্যাচত টসত জয়ী হয়ে প্রথমে ব্যাটিং করার সিদ্ধান্ত লওয়া টিম ইন্ডিয়ার কিছু দুর্বল আরম্ভণি। প্রথম পাঁচ ওভারত মাত্র 34 রানতে ভারতে হেরায় তিনটাক উইকেট। এক ওভার চারিটা বলত ভারতে 23 রানত হেরালে রোহিত শর্মার উইকেট। মাত্র 9 রানতেই কেশব মহারাজর বলত কট আউট হয় বা ক্যাচ আউট হয় অধিনায়ক রোহিত শর্মা। দ্বিতীয়ত ওভারতে 0 রানত কেশব মহারাজর বলত পেভিলিয়নলৈ উভতিল ঋষভ পন্থ। ইয়ার পিছত পঞ্চম ওভারত ভারতে হেরায় তৃতীয়ত উইকেট। মাত্র 3 রান করে রাবাদার বলত ক্যাচ আউট হয় সূর্যকুমার যাদব। অবশ্যই পরবর্তী সময় অক্ষর পেটেল আর বিরাট কোহলির বিস্ফোরক পার্টনারশিপ, আর সেই পার্টনারশিপে ভারতক দিছে অন্য মাত্রা। আর শেহতীয়াক 47 রান করে রান আউট হয়েছে অক্ষর পেটেল। এই মুহূর্তের খবর, অক্ষর পেটেল রান আউট হয়েছে। আর এই মুহূর্তত 107 রান হয়েছে ভারতের, 4টা উইকেটের বিনিময়ত 107 রান এতালে সংগ্রহ করবলে সক্ষম হয়েছে। ভারতে আরও সুন্দর প্রদর্শন আগ্রহ সেইটে সকলে কামনা করেছে। অক্ষর পেটেলের পশ এটা শিবম দুবে ক্রিজত নামিছে, আর শিবম দুবে আর বিরাট কোহলির যুটিয়ে এক চমকপ্রদ প্রদর্শন আগ্রহাবলে সক্ষম হব বলে ক্রিকেট অনুরাগী সকলে আশা প্রকাশ করেছে। ইতিমধ্যে বিরাট কোহলিয়ে 40 বলত 44 রান সংগ্রহ করবলে সক্ষম হয়েছে। 50 রানের বাবে মাত্র 6 রান বাকি। আর আজি বিরাট কোহলির সুন্দর প্রদর্শন দেখবলে পাওয়া গেছে। বিগত খেলসমূহত সেই প্রদর্শন করব পৰা নাছিল, আর আজি ফাইনেলের দিনটিতে বিরাট কোহলিয়ে এতিয়ালৈকে চমক দিবলৈ সক্ষম হয়েছে। হরিদ্বারত বানর ভয়ঙ্কর পরিস্থিতি। হরিদ্বারত হওয়া ধারাষার বরষুণের ফলত বিপজ্জনকভাবে বৃদ্ধি পাইছে গঙ্গার জলপৃষ্ঠ। গঙ্গার বাঢ়নি পানি এফালের উতাই নিছে চারিচকিয়া বাহন। উল্লেখযোগ্য যে পার্কিং স্থলীর পরিবর্তে গঙ্গার আশেপাশে থাকা স্থানত রখাই থাকছিল গাড়ি সমূহ। অবশ্যই এই ঘটনাত আহত হওয়া নাই কোনো লোক। হরিদ্বারের দৃশ্য ভয়ঙ্কর বান পরিস্থিতি। হরিদ্বারত হওয়া ধারাষার বরষুণের ফলত বিপজ্জনকভাবে বৃদ্ধি পাইছে গঙ্গার জলপৃষ্ঠ। গঙ্গার বাঢ়নি পানিয়ে এফালের উতাই নিছে চারিচকিয়া বাহন। পার্কিং স্থলীর পরিবর্তে গঙ্গার আশেপাশে থাকা স্থানত রখাই থাকছিল এই গাড়ি সমূহ। ইয়া পানির সুদ দেখাইছো, গাড়িবর কেনধরণে উঠি গেছে সেই দৃশ্য আপনার দেখাইছো। এক হাহাকার অবস্থা, পারর মানুষে চাই থাকবলে বাধ্য হয়েছে, কারণ উদ্ধার করব যাবা অবস্থাত নাই কোনো, আর তেনধরণে উদ্ধারও করব নি। কিন্তু গাড়িবর কেনধরণে পানির সুতে উতাই লই গেছে এই দৃশ্যব দেখার পশত স্বাভাবিকতে সকলের গা নুম শিয়রি উঠব। পানির মাজত ভাহি আছে একু একুখন গাড়ি। সৌভাগ্যর বিষয় যে কোনো লোক হতাহত হওয়া নাই। কি নদী কা জল স্তর বাড় গয়া হিসেবে জল স্তর সে দূর রে আর নদী কে কিনারে সে দূর রে নহাতে সময় ধ্যান রাখে। পানি কা বহাও কবি ভি তেজ হো সকতা হিসেবে সময় সংযম বরতে আর নহানে মে যো হ নদী কে অন্দর না ঘুসে। আপকো দুবারা সে বতায়া যা রা হ বরসাত কা পানি কা বহাও বহুত তেজ হ আর জল স্তর অচানক বড় যা রা হ হিসেবে নহাতে সময় সুরক্ষিত নহায় আর সুরক্ষিত আপনে ঘর পৌঁছে। বারিশ পরে থোড় থোড় ধীরে ধীরে বারিশ শুরু হয়ে একদম তেজ বারিশ হুই। জব আমি ওয়া দেখা তো তব তক জোয়ে সারি গাড়িয়াম বহ রহি থি, বহুত সারি গাড়িয়াম আমারি গাড়িয়াম বহ রহি। জিয়া জি কি মেরে লগভগ কিতনি গাড়ি থি? ওর আপি কোন ইয়ে 8-9 গাড়িয়াম ভাই। পানি একদম বাড় আই উপর সে কুছ লোক জো হ্যায় এক দো গাড়িয়াম হটবাই ভি লোগো নে ওয়া পর উতনি মে বহুত তেজ বারিশ আই জিসে সারি এক সাথ বহ। বহুত তেজ বারিশ আই লেকিন বস গাড়ি খমা খড়ি থি। मुझे तो पता नहीं चला कब भाई, मुझे लोगों ने फोन आया मेरे कि तुम्हारी गाड़ी इधर आ रही है, तो मैं दौड़ के इधर आया। मुझे मैं तो रस्सी उस्सी भी लेके आया हूँ कि कुछ करेंगे, लेकिन पानी कम नहीं हो रहा। মুঘলধার বরষুণ, তার পাছত অহা বানপানী, আর সেই বানপানীতে 8-9 বা তাতোক অধিক গাড়ি পানীত উঠি যাওয়া দেখবলে পাওয়া গেল। আর গাড়ির গড়াকী সকল অসহায় অবস্থাত আছিল। তেতিয়া কেনেধরণে পানির তীব্র হতে গাড়িবর উতাই নিছে এবার এই দৃশ্যব দেখিলে আপনাকে অনুমান করিব পারিব। গাড়ির গড়াকিয়ে উদ্ধার করার কোনো সুযোগে নাপালে, পানির কুবাল সুতে হঠাৎ আহি উতাই লৈ গল তেওঁলোকৰ বাহনবোৰ। হরিদ্বারের পরিবেশ
আৰু এইকেইদিন ধাৰাবাহিকভাৱে দেশৰ বিভিন্ন প্ৰান্তত মুখলধাৰ বৰষুণ হোৱাৰ ফলত বানপানী হৈছে আৰু সেই বানপানীৰ ফলত বিশেষকৈ পাহাৰীয়া অঞ্চলবোৰত কেনেধৰণৰ হাহাকাৰ অৱস্থা আমি দেখি আছোঁ। তাৰ মাজতেই বহু পৰ্যটনস্থলী বা তীৰ্থস্থলীটো একেই শোচনীয় অৱস্থা। এই হৰিদ্বাৰৰ এই স্থানত সাধাৰণতে বহু তীৰ্থযাত্ৰীয়ে ভিৰ কৰে বা বহু পৰ্যটকে ভিৰ কৰে, সেই স্থানতেই এই অঘটনটো সংঘটিত হৈছে। পানীৰ কোবাল সোঁতে একেলগে কেইবাখনো বাহন উটুৱাই নিয়াৰ দৃশ্য দেখা গৈছে। সেই বাহনবোৰ উদ্ধাৰ কৰিবলৈ কোনোবাই কোনোবাই পানীত জাঁপ দিয়াও দেখা গৈছে। কেইবাজনেও একেলগে এয়া পানীত জাঁপ দিয়াৰ দৃশ্য, এই গাড়ীখন উদ্ধাৰ কৰিবলৈ তেওঁলোকে চেষ্টা কৰিবলৈ পানীত জাঁপ দিছিল, কিন্তু দুৰ্ভাগ্যবশতঃ সেই গাড়ীখন উদ্ধাৰ কৰাৰ ক্ষেত্ৰত তেওঁলোক যেন সফল নহ'ল সেয়া আমি অনুমান কৰিব পাৰিছোঁ। এয়া চাওক এখন গাড়ী উদ্ধাৰৰ বাবে কেনেধৰণে পানীত জাঁপ দিছিল এইসকল লোকে। সাংবাদিকতা সহজ কথা নহয়, পদে পদে থাকে বিপদ। সাংবাদিকতা কৰিবলৈ গৈ কিদৰে গৰাক খহনীয়াৰ ক্ৰাহত পৰিল এগৰাকী, তাৰেই দৃশ্যমন্তী হ'ল সতীৰ্থ ভিডিঅ' সাংবাদিকৰ কেমেৰাত। সেই দৃশ্য দেখুৱাইছোঁ, তেওঁ বাতৰি সংগ্ৰহ কৰি থকাৰ অৱস্থাতেই এনেধৰণে গৰাক খহনীয়াৰ কবলত পৰিল আৰু গৰাক খহনীয়া হোৱাৰ ফলত তেওঁ লগে লগে পানীত পৰিল। এই লোকসকলৰ ভাষ্য গ্ৰহণ কৰি আছিল, চাওক সেই দৃশ্য আকৌ এবাৰ। আৰু ভাষ্য গ্ৰহণ কৰি থকাৰ সময়তেই হঠাৎ গৰাক খহে, যি স্থানত তেওঁ ৰৈ আছিল সেই গৰাটোৱে খহি পৰে আৰু লগে লগে পানীত পৰেগৈ। ভাগ্য ভাল সাঁতুৰিব জানিছিল সাংবাদিকজনে আৰু সাঁতুৰিব জানি তেওঁ পাৰলৈ উঠি আহিবলৈ সক্ষম হ'ল। ধুবুৰীৰ এই দৃশ্য, ধুবুৰীত গংগাধৰ নদীৰ খহনীয়াৰ বাতৰি কৰিবলৈ গৈছিল গোলকগঞ্জৰ এটা সংবাদ প্ৰতিষ্ঠানৰ এগৰাকী সাংবাদিক জগবন্ধু দাস। গৰা খহনীয়াৰ বাতৰি কৰি থাকোঁতে খহিল সাংবাদিকগৰাকী থিয় হৈ থকা নদীৰ গৰা আৰু তাৰপিছতে নদীৰ মাজত সোমাই পৰিল সাংবাদিকগৰাকী। সাঁতুৰিব নজনা হ'লেই ঘটিলহেঁতেন শোকাবহ ঘটনাটো, কিন্তু সাঁতোৰ জনাৰ বাবে প্ৰাণ ৰক্ষা পৰিল তেওঁৰ। পিছে বিধিৰ বিপাক, পাৰলৈ উঠাৰ সময়ত দ্বিতীয়বাৰ তেওঁ নদীত পৰে। অৱশ্যে সম্প্ৰতি সম্পূৰ্ণ নিৰাপদ আৰু সুস্থ অৱস্থাত আছে সাংবাদিকগৰাকী, কিন্তু এই ঘটনাই এফালে উদঙাইছে গৰা খহনীয়াৰ ভয়াৱহতা, আনফালে উদঙাইছে সাংবাদিকৰ পদে পদে থকা প্ৰত্যাহ্বানৰ ছবিখন। বিহুৰ পিছত এইবাৰ ঝুমুৰ নৃত্যৰে বিশ্ব অভিলেখ গঢ়িব ৰাজ্য চৰকাৰে। অহা অক্টোবৰ নৱেম্বৰ মাহত সৰুসজাইত অনুষ্ঠিত হ'ব এই অনুষ্ঠান। অভিলেখৰ বাবে প্ৰতিটো সমষ্টিত ঝুমুৰ নৃত্য প্ৰশিক্ষণৰ ব্যৱস্থা কৰিব অসম চৰকাৰে। ইতিমধ্যে বিশ্ব অভিলেখৰ বাবে সমিতি গঠন কৰিছে চৰকাৰে। সংবাদ মাধ্যমত ঘোষণা শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণৰ। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া বিভিন্ন ধৰণৰ পৰামৰ্শ আগবঢ়াইছিল, তাৰ পাছতেই আমি সৰুসজাই ষ্টেডিয়ামত আমি মিলিত হৈছিলোঁ আৰু ইতিমধ্যে এখন কমিটি গঠন কৰি দিয়া হৈছে আৰু এই কমিটিখনে যিসমূহ এই ঝুমৰ নৃত্যৰ লগত জড়িত যিসকল শিল্পী আছে তেখেতসকলক লৈ পেলাই প্ৰায় 200 শিল্পীক লৈ প্ৰথমে তেওঁলোকে প্ৰশিক্ষণ দিব। যিসকলে এই প্ৰশিক্ষণ গ্ৰহণ কৰিব তেওঁলোকে বিভিন্ন জিলালৈ গৈ বিভিন্ন সমষ্টিসমূহত গৈ পেলাই ঝুমুৰ নৃত্যৰ বিষয়ে তেওঁলোকে প্ৰশিক্ষণ প্ৰদান কৰিব। অক্টোবৰ নৱেম্বৰ মাহতে সৰুসজাই খেলপথাৰতে, সৰুসজাই ষ্টেডিয়ামতে হয়তো 10,000 হ'ব পাৰে বা ততোধিক হ'ব পাৰে ঝুমুৰ নৃত্য প্ৰদৰ্শন কৰা হ'ব। ইফালে ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠকৰ সিদ্ধান্তক আদৰণি জনাইছে আটছাৰ সভাপতি ধীৰাজ কোৱালাই। এই ক্ষেত্ৰত ঝুমুৰৰ ওপৰত যিসকলৰ সঠিক জ্ঞান আছে তেওঁলোককহে প্ৰাধান্য দিবলৈ আহ্বান আটছাৰ সভাপতিগৰাকীৰ। আন জনগোষ্ঠীৰ প্ৰতিনিধিয়ে চাহ জনগোষ্ঠীৰ লোকক অৱহেলা কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে ধীৰাজ কোৱালাই। ঝুমুৰক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিবৰ কাৰণে যিটো চিন্তা তাক আমি আদৰণি জনাইছোঁ। চৰকাৰখনৰ এই পদক্ষেপৰ কাৰণে মুখ্যমন্ত্ৰীকে প্ৰমুখ কৰি বিশেষভাৱে সাংস্কৃতিক মন্ত্ৰী, শ্ৰম মন্ত্ৰী সকলোকে আদৰণি জনাইছোঁ আৰু লগে লগে আমি এটা আহ্বানো জনাম আটছাৰ ফালৰ পৰা। আচলতে যিসকল প্ৰকৃত ঝুমুৰৰ লগত জড়িত শিল্পী অসমত আছে, আপুনি যদি চাই পদ্মশ্ৰী দুলাল মানকে, যাক ঝুমুৰ সম্ৰাট বুলি জনা যায়, ৰাম চাচনীৰ দৰে ব্যক্তি আছে যিসকলে আচলতে ঝুমুৰ গীত মাতৰ চৰ্চা কৰে আৰু যি ঝুমুৰৰ ব্যাকৰণ জানে, যিসকল ঝুমুৰৰ লগত ওতঃপ্ৰোতভাৱে জড়িত, তেনেধৰণৰ শিল্পীক অগ্ৰাধিকাৰ দি অনুষ্ঠানটো কৰিবৰ কাৰণে আমি চৰকাৰক আহ্বান জনাইছোঁ। যিসকলৰ আচলতে সংস্কৃতিৰ মিনিমাম নলেজ নথকা এইখিনি মানুহক মই ভাবোঁ যে এই অনুষ্ঠানটোত
জনগোষ্ঠীৰ মানুহ বুলিয়ে তেওঁলোকক বহুত বেছি অগ্ৰাধিকাৰ দিলে অনুষ্ঠানটো বন্ধ হোৱাৰ সম্ভাৱনা বেছি থাকে। ব্যৱসায়িক সংঘাতৰ মীমাংসাৰ বাবে আৰক্ষীৰ পৰিৱৰ্তে নগা উগ্ৰপন্থী সংগঠনৰ শৰণাপন্ন হ'ল মেৰাপানীৰ এগৰাকী ব্যৱসায়ী। এগৰাকী মহিলা ব্যৱসায়ীৰ অভিযোগৰ পিছতে এন এছ চি এনে নাগালেণ্ডৰ উখা জিলাত আবদ্ধ কৰি ৰাখে ব্যৱসায়ী পৱন কুমাৰ খালিয়াৰ সামগ্ৰী লৈ যোৱা দুখন ডাব্বাৰ, কিয়নো মেৰাপানীৰ দুই ব্যৱসায়ীৰ সংঘাতৰ মীমাংসাৰ বাবে হস্তক্ষেপ কৰিছে নগা উগ্ৰপন্থী সংগঠনটোৱে। ইয়াৰ পিছতে মেৰাপানী নাগালেণ্ডৰ বুলি দাবী কৰি নগা উগ্ৰপন্থী সংগঠনে প্ৰেৰণ কৰিছে পত্ৰ। মেৰাপানী নাগালিমৰ অন্তৰ্ভুক্ত বুলি স্পষ্টকৈ উল্লেখ কৰিছে নগা উগ্ৰপন্থী সংগঠনটোৱে। ইপিনে এন এছ চি এনৰ পত্ৰ লাভ কৰাৰ পিছতে মেৰাপানী ৰাইজৰ মাজত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। ঘটনা সন্দৰ্ভত মেৰাপানীৰ বজাৰ সমিতিয়ে অনুষ্ঠিত কৰে এখন জৰুৰী ৰাজহুৱা সভা। এই সভাৰ পিছতে নগা উগ্ৰপন্থীৰ ওচৰত অভিযোগ দিয়া মহিলা ব্যৱসায়ীগৰাকীৰ বিৰুদ্ধে মেৰাপানী থানাত এজাহাৰ দাখিল কৰিছে স্থানীয় ৰাইজে। পৱন কুমাৰ খালিয়া আৰু কমলৰাণী ঢাক্কা তেখেত দুজনৰ মাজত টকাৰ লেনদেনৰ কিবা এটা সংঘাত হৈছে। সংঘাতটো হৈছে যে দুইজনৰে ব্যৱসায় প্ৰতিষ্ঠান মেৰাপানী, তেওঁ মেৰাপানী থানালৈ যাব পাৰে, মেৰাপানী বজাৰ সমিতিকো বিচাৰি দিব পাৰে। তাকেই নকৰি কমলৰাণী ঢাক্কাই নিষিদ্ধকৃত সংগঠন এন এছ চি এনক তেওঁ বিচাৰ দিছে, এফ আই আৰ দিছে এন এছ চি এনক, আৰু যিকাৰণে এন এছ চি এনে আমাৰ পৱন কুমাৰ খালিয়াক তেওঁলোকৰ আদালতত সুহৰীয়া হাজিৰ হ'বৰ কাৰণে নটিছ পঠিয়াইছে। আমাৰ কথা হ'ল যে মেৰাপানীখন কেতিয়া নাগালেণ্ডৰ অন্তৰ্ভুক্ত হ'ল, তেখেতলোকে এন এছ চি এনে ক'ৰ অধিকাৰ পালে মেৰাপানীখন নাগালেণ্ডৰ অধীনস্থ বুলি ক'বৰ কাৰণে। আৰু মেৰাপানী যি আপাৰ মেৰাপানী বুলি আপাৰ মেৰাপানী, সেই আপাৰ মেৰাপানী যিহেতু নাগালেণ্ড বুলি তেওঁলোকে যি দাবী কৰিছে, কিন্তু সেইটো স্পষ্টভাৱে কৈ দিছোঁ, কিন্তু আপাৰ মেৰাপানীখন যিহেতু তাত আমাৰ অসমৰ বহুতো জনসাধাৰণ আছে আৰু যিহেতু এইখন গোলাঘাট জিলাৰ এটা মেৰাপানী পঞ্চায়তৰ এটা এৰিয়া হয় আৰু কোনো ধৰণৰ নাগালেণ্ডৰ এৰিয়া নহয়, এইটো স্পষ্টভাৱে কৈছোঁ যোনজন ব্যৱসায়ীয়ে এই ধৰণৰ কাম কৰিছে তেওঁলোকৰ এন এছ চি এনৰ লগত যি যোগাযোগ কৰিছে, আমি যোগাযোগ কৰি এনেধৰণৰ ব্যৱস্থা কৰিছে আৰু যোনজন ব্যৱসায়ীৰ ওপৰত গাড়ী জব্দ কৰি ৰখা আমি জানিব পাৰিছোঁ আৰু সেই ব্যৱসায়ীজনক স্পষ্টভাৱে কৈ দিছোঁ আপুনি যি এন এছ চিনক সহায় লৈছে, উগ্ৰপন্থী সহায় লৈছে, কিন্তু আপোনাক যি মেৰাপানী ৰাইজে কিন্তু কেতিয়াও ক্ষমা নকৰে। মেৰাপানীবাসীৰ এয়া ক্ষোভৰ বহিঃপ্ৰকাশ। আমাৰ সাংবাদিক অনমোল যাদৱ আছে ফোন লাইনত। অনমোল, ইতিমধ্যে স্থানীয় লোকসকলৰ মন্তব্য আমি শুনিলোঁ, এতিয়া তাৰ পাছৰ পৰিৱেশ পৰিস্থিতিৰ বিষয়ে আপুনি জনাওক, আৰক্ষীয়ে কিবা পদক্ষেপ লৈছে নেকি? হয়, চাওক, যি কমলাৰাণী ঢাকাৰ এই অনৈতিক কাৰ্যকলাপৰ বিৰুদ্ধে এক বজাৰ সমিতি এখন ৰাজহুৱা সভা অনুষ্ঠিত কৰে আজি। এই বজাৰ সমিতিৰ লগতে জাতীয় সংগঠন জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ আছো আৰু বিভিন্ন স্থানীয় ৰাইজ উপস্থিত আছিল। আৰু তাৰপিছত কমলাৰাণী ঢাকাকো সেই সভাত মতা হয়। মতাৰ পিছত তেওঁ কোনো কাৰণতে মান্তি নহয় তেওঁ, আৰু তেওঁক ৰাইজক অৱগত কৰি উল্লেখ কৰে যে ৰাইজে যি কৰে তেওঁ কৰিব পাৰে, তেওঁ কোনো কাৰণতে মান্তি নহয়। নিষিদ্ধ ঘোষিত সংগঠন যি এন এছ এনক তেওঁ অভিযোগ দাখিল কৰিছে, সেই অভিযুক্তকো উঠাই নলয় আৰু ৰাইজে ইতিমধ্যে মেৰাপানী থানাত এফ আই আৰ দাখিল কৰিছে। কিন্তু নিশা ভাগত, কাৰণ ছটা বজা অতিক্ৰম কৰাৰ পাছত এগৰাকী মহিলাক মেৰাপানী আৰক্ষীয়ে আনি পিনি থানাত সুদৃশ্যৰ বাবে মাতি আনিব নোৱাৰে। সেইকাৰণে পুৱা ভাগত তেওঁলোকে মেৰাপানী আৰক্ষীৰ লগত আমি যোগাযোগ কৰিছিলোঁ আৰু মেৰাপানী আৰক্ষীয়ে পুৱাই তেওঁক মাতিব আৰু সোধপোছ কৰি কি ব্যৱস্থা গ্ৰহণ কৰে, মেৰাপানী আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰিব। আৰু উল্লেখযোগ্য এটা কথা যে ইতিমধ্যে ৰাইজে গৈ পিনি যি কমলাৰাণী ঢাকাৰ দোকান আছে তাত ইতিমধ্যে তলা তেওঁলোকে লগাইছে আৰু যিকোনো পৰিস্থিতিৰ বাবে তেওঁলোকে কমলাৰাণীক দায়ী হ'ব, কাৰণ মেৰাপানী ৰাইজে কেতিয়াও অসমৰ ভূমি নগাক হস্তান্তৰ কৰিব দিব নোৱাৰে আৰু এই অনৈতিক কাৰ্যকলাপ যে কমলাৰাণী ঢাকাই কৰিলে তেওঁ নগা বিদ্ৰোহী সংগঠন এন এছ এনক বিচাৰৰ বাবে তেওঁলোকে দিছে যে ২২,১২,৪১৩ টকা তেওঁ পৱন যি আছে পৱন খালিয়াই দিলেহে তেওঁ দুটা ডাম্পাৰ মুকলি কৰিব। কিন্তু এই বৃহৎ যদি ধনকে এন এছ চি এনক নিদিয়ে, কিন্তু পৱনৰ দুটা ডাম্পাৰ তেওঁ মুকলি নকৰে আৰু পৱনৰ জীৱনৰ প্ৰতি ভাবুকি আহিছে বুলি ইতিমধ্যে আমি জানিছো। বাৰম্বাৰ এন এছ চি এনে তেওঁক ফোন কৰি পিনি ভাবুকি প্ৰদান কৰিছে। এনেকে অনৈতিক কাৰ্যকলাপৰ প্ৰতি গোলাঘাট আৰক্ষী অধীক্ষক আৰু জি পি সিং মহোদয় আৰু অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া কি ব্যৱস্থা গ্ৰহণ কৰে মেৰাপানীবাসীৰ লগতে দল সংগঠনে অনুৰোধ জনাইছে অতি শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰিবলৈ, নহবা তেওঁলোকে অৰ্থনৈতিক অৱৰোধৰ দৰে তেওঁলোকে বৃহত্তম কাৰ্যসূচী গ্ৰহণ কৰিব। ইতিমধ্যে কমলাৰাণীৰ যি দোকান আছে সেই দোকানত তলা লগাইছে দল সংগঠনে আৰু ৰাতি
আমি দর্শকক সবিস্তারে প্রকাশ করে যাম। ধন্যবাদ। বাতৰি এইখিনিতে সময় হৈছে বাণিজ্যিক বিৰতিৰ। ছুপাৰ প্ৰাইম চৈধ্য দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ অৰবিন্দ কেজৰিৱালক, সুৰানীতিৰ গোচৰত জেললৈ প্ৰেৰণ দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীক, চি বি আইৰ তিনিদিনীয়া জিম্মা শেষ হোৱাৰ পিছত আজি আদালতত হাজিৰ কৰাইছিল অৰবিন্দ কেজৰিৱালক। ইফালে কেজৰিৱালে চি বি আই সহযোগ নকৰাৰ লগতে বহু মিছা উত্তৰ দিয়াৰ অভিযোগ উত্থাপন হৈছে। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল এতিয়াও জেলত, এইবাৰ আকৌ তেওঁক চৈধ্য দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে। সুৰানীতিৰ গোচৰতেই পুনৰ জেললৈ প্ৰেৰণ দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীক, মানে জেলত থকাৰ সময়ছোৱাতেই তেওঁ জেলত থকা জিম্মাৰ ম্যাদ বৃদ্ধি কৰা হৈছে। চি বি আইৰ তিনিদিনীয়া জিম্মা শেষ হোৱাৰ পিছত আজি আদালতত হাজিৰ কৰোৱা হৈছিল অৰবিন্দ কেজৰিৱালক। ইফালে কেজৰিৱালে চি বি আইক সহযোগ নকৰাৰ লগতে বহু মিছা উত্তৰ দিয়াৰ অভিযোগ উত্থাপন কৰা হৈছে। নিট কেলেংকাৰীক লৈ চি বি আইৰ তদন্ত অব্যাহত। প্ৰশ্নকাকত ফাদিল কাণ্ডত গ্ৰেপ্তাৰ হ'ল সাংবাদিক। শনিবাৰে ঝাৰখণ্ড আৰু গুজৰাটৰ সাতটা স্থানত চি বি আই অভিযান চলায়। জামাল উদ্দিন নামৰ এজন সাংবাদিকক গ্ৰেপ্তাৰ কৰে চেণ্ট্ৰেল ব্যুৰ অফ ইনভেষ্টিগেশ্যনে। ঝাৰখণ্ডৰ হাজাৰীবাগৰ পৰা গ্ৰেপ্তাৰ কৰা হ'ল জামাল উদ্দিনক। উল্লেখযোগ্য যে শুকুৰবাৰে হাজাৰীবাগৰ এখন স্কুলৰ অধ্যক্ষ উপাধ্যক্ষক গ্ৰেপ্তাৰ কৰিছিল চি বি আইয়ে। এন টি এৰ চহৰ সমন্বয়ক আছিল ধৃত অধ্যক্ষ ডক্টৰ এহছাউল হক আৰু উপাধ্যক্ষ ইমতিয়াজ আলম। গুৱাহাটীবাসীৰ যমৰ যাতনা দূৰ কৰিবলৈ বছৰ বছৰ ধৰি একো কৰিব নোৱাৰা মেয়ৰ মৃগেন শৰণীয়াই এইবাৰ সময় ল'লে মাত্ৰ দুমাহ। অহা দুমাহৰ ভিতৰত মহানগৰীৰ বিধ্বস্ত বাট পথ নিৰ্মাণ কৰাৰ নিৰ্দেশনা। নিউজ এইটিনত ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ হৈছিল মহানগৰীৰ বিধ্বস্ত বাট পথৰ। নিউজ এইটিনৰ বাতৰিৰ পিছতে বিধ্বস্ত বাট পথ মেৰামতিৰ সিদ্ধান্ত জি এম চিৰ। প্ৰতিটো ৱাৰ্ডত নিৰ্মাণ কৰা হ'ব দুটাকৈ ৰাজহুৱা শৌচাগাৰ। দহখন বিদ্যালয়তো ৰাজহুৱা শৌচাগাৰ নিৰ্মাণৰ সিদ্ধান্ত। মহানগৰীৰ বিভিন্ন ৱাৰ্ডত সংস্থাপন কৰা হ'ব সৌন্দৰ্য বৰ্ধক লাইট। শিক্ষানুষ্ঠান, ধৰ্মীয় অনুষ্ঠানৰ সমীপত থাকিব নো ভেণ্ডিং জ'ন। ইতিমধ্যে চিনাক্ত কৰা হৈছে এনে 81টা ভেণ্ডিং জ'ন। ফুটপাথ আৰু পথৰ কাষত থকা দোকান আঁতৰাবলৈ নিৰ্দেশ দিয়া হৈছে। শীঘ্ৰে আঁতৰাই দিয়া হ'ব দীঘলী পুখুৰী পাৰৰ সকলো দোকান। ৰিজাৰ্ভ বেংক, নুনমাটি সংযোগী উৰণ সেতুৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হ'লে নাইকিয়া হোৱা দীঘলী পুখুৰী পাৰৰ খোৱাগলি, সেই সমগ্ৰ অঞ্চলটো এক প্ৰকাৰ খালী হৈ পৰিব। নলা নিষ্কাশনৰ বাবে নতুনকৈ ক্ৰয় কৰা হ'ব 7খন ছুপাৰ চাকাৰ। পূৰ্বে ক্ৰয় কৰা ছুপাৰ চাকাৰ অহাৰ প্ৰতিপন্ন হোৱাৰ পিছত পুনৰ সৰু আকাৰৰ ছুপাৰ চাকাৰ ক্ৰয় কৰাৰ সিদ্ধান্ত লৈছে জি এম চিৰ সাধাৰণ সভা। আমি 24-25 বৰ্ষৰ কাৰণে কিছু আমি কাৰ্যসূচী ঠিক কৰিছোঁ। প্ৰথম অৱস্থাত আমি গুৱাহাটীৰ 60টা ৱাৰ্ডত আছে, 60টা ৱাৰ্ডত আমি হাইমাছ লাইট জ্বলোৱাৰ কাৰণে আমি চিন্তা চৰ্চা কৰিছোঁ। আৰু ইয়াৰ লগে লগে আমি চিন্তা কৰিছোঁ যে কিছু চৰকাৰী বিদ্যালয়ত, মানে বিশেষকৈ ছাত্ৰীৰ ক্ষেত্ৰত, তেওঁলোকৰ শৌচালয়ত যোৱা বা তেনেধৰণৰ চাংঘৰত যোৱা কিছু এটা অসুবিধা থাকে, এনে আমি প্ৰথম পৰ্যায়ত 10টা বিদ্যালয়ত আমি এনেধৰণৰ ৰাজহুৱা শৌচালয় নিৰ্মাণ কৰাৰ ক্ষেত্ৰত আমি ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে প্ৰস্তাৱ গ্ৰহণ কৰিছোঁ। আৰু ইয়াৰ লগে লগে আমাৰ প্ৰতিটো ৱাৰ্ডত কিছু ৰাস্তা নিৰ্মাণ কৰাৰ কাৰণে আমি চিন্তা চৰ্চা কৰি আমি প্ৰস্তাৱ গ্ৰহণ কৰিছোঁ। ন ভেণ্ডিং জ'ন দিয়াৰ কাৰণে আমি চিন্তা চৰ্চা কৰিছোঁ, বিশেষকৈ বিদ্যালয়ৰ সন্মুখত, অফিচ কাছাৰীসমূহৰ সন্মুখত আৰু বিভিন্ন আমাৰ যি নামঘৰ আছে, নামঘৰৰ সন্মুখত বা মন্দিৰৰ সন্মুখত তেওঁলোকে যেন কোনো ধৰণৰ ভেণ্ডিং কৰিব নোৱাৰে, তেনেকৈ আমি ন ভেণ্ডিং জ'ন আমি ডিক্লেয়াৰ কৰিম। আৰু সেইটো দিয়াৰ লগে লগে তাতে আমি ন ভেণ্ডিং জ'ন আমি ডিক্লেয়াৰ কৰি দিম আৰু তেওঁলোকৰ তাতে ব্যৱহাৰৰ পৰা আমি বিৰত ৰাখিম, বিশেষকৈ স্কুল কলেজৰ লগতে। আৰু সেইটো আমি ৰাতিপুৱা 10 বজাৰ পৰা আবেলি 5 বজালৈকে ৰখাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিম। আৰু যদি তাতোকৈ আৰু অধিক সময় ৰাখিব লাগে তেওঁ আমি ৰাখিম, প্ৰথমতে 5টা। এতিয়া আমি চাইছোঁ জি এছ ৰোড বা আমাৰ চানমাৰী, যিটো আমাৰ গোপীনাথ বৰদলৈ ৰোড আছে, আমাৰ মহাত্মা গান্ধী ৰোড আছে, বিভিন্ন ধৰণৰ ক্ষেত্ৰত ফুটপাথৰ পিছত আহি ৰাস্তাটো ফল মূল বিক্ৰী কৰিছে, কিছুমান ফাষ্টফুডৰ দোকান হৈছে আৰু বিভিন্ন ধৰণৰ, এইবিলাকে লেতেৰা কৰে আৰু বিভিন্ন ধৰণৰ এটা ট্ৰেফিকৰ ক্ষেত্ৰত এটা হেৰি কৰে। তেওঁলোককো মই আবেদন কৰিছোঁ যে তেওঁলোকেও যেন এনেধৰণৰ ৰাস্তা ঘাটত নবহে আৰু আমি সেইখিনি সেইবিলাকৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ আমি কৰিম। আৰু ইতিমধ্যে আমাৰ বহুতে প্ৰশ্ন কৰিছে যে দীঘলী পুখুৰীৰ সৌন্দৰ্যৰ
ক্ষেত্ৰত এই যিটো তাতে খোৱা লোৱাৰ যি আমাৰ দোকান হৈছে সমাৰ হৈছে সন্মুখত সেইটো এটা ভাবুকিৰ সৃষ্টি কৰিছে। সেইখিনি ক্ষেত্ৰতো আমি আগন্তুক দিনত বিশেষকৈ চিন্তাৰ চৰ্চা কৰিম। আৰু যিহেতু তাতে এটা উৰণীয়া ক্ষেত্ৰ নিৰ্মাণ হ'ব, উৰণীয়া ক্ষেত্ৰ নিৰ্মাণ হ'লে সেইখিনি বস্তু তেতিয়া উঠি যাব পাৰিব। আৰু বাতৰিত পুনৰ সময় হ'ল বাণিজ্যিক বিৰতিৰ।